নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি এটা উল্লেখযোগ্য খবৰ লৈ এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। বিশেষকৈ ভাৰত চৰকাৰে যোৱাকালি অগ্নিপথ যোজনা নামৰ এখন উল্লেখযোগ্য যোজনা ঘোষণা কৰিছে, যিখন যোজনাৰ জৰিয়তে দশম শ্ৰেণী উত্তীৰ্ণ সকলৰ বাবে ৪৬,০০০ অগ্নিবীৰৰ নিযুক্তিৰ কথা ঘোষণা কৰা হৈছে। এই অগ্নিপথ যোজনাৰ জৰিয়তে যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে দশম শ্ৰেণী উত্তীৰ্ণ হৈছে বা হায়াৰ ছেকেণ্ডেৰী পঢ়ি আছে, সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। সেনা বিভাগৰ উল্লেখযোগ্য সংস্কাৰৰ উদ্দেশ্য আগত ৰাখি এই আঁচনিখন প্ৰস্তুত কৰা হৈছে। এতিয়া ভাৰতীয় সেনাৰ বিশেষকৈ স্থলসেনা, বায়ুসেনা আৰু নৌসেনা এই তিনিওটা বিভাগতে এই পদসমূহৰ নিযুক্তি প্ৰদান কৰা হ'ব। এতিয়া এই পদসমূহত কোনে কোনে আবেদন কৰিব পাৰিব? বিশেষকৈ যিসকল ছাত্ৰ ছাত্ৰী ইতিমধ্যে দশম শ্ৰেণী উত্তীৰ্ণ হৈছে, তেওঁলোকে এই পদসমূহত আবেদন কৰিব পাৰিব। দ্বাদশ শ্ৰেণী পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলেও আবেদন কৰিব পাৰিব। আৰু বয়সৰ নিম্নতম সীমা হ'ল বিশেষভাৱে 17.5 অৰ্থাৎ 17.5 বছৰ আৰু ঊৰ্ধ্বতম সীমা হ'ল 21 বছৰ। গতিকে 17.5 বছৰৰ পৰা 21 বছৰৰ ভিতৰত যিসকল ছাত্ৰ ছাত্ৰী আছে, তেওঁলোকে এই পদসমূহৰ বাবে আবেদন কৰিব পাৰিব। চাকৰিৰ সময়সীমা হ'ল 4 বছৰ। 4 বছৰৰ পাছত তেওঁলোকক ৰিটায়াৰমেণ্ট দিয়া হ'ব আৰু এই ৰিটায়াৰমেণ্টৰ সময়ত তেওঁলোকক 11.5 লাখ সেৱা নিধিৰ জৰিয়তে প্ৰদান কৰা হ'ব। ইয়াৰ লগতে এখন চাৰ্টিফিকেট দিয়া হ'ব, যিখন চাৰ্টিফিকেট লৈ তেওঁলোকে বিভিন্ন ধৰণৰ ব্যৱসায় বাণিজ্য কৰিবৰ বাবে বেংকৰ পৰা লোন পাব বা অন্যান্য সা সুবিধা পাব, চৰকাৰী চাকৰিতেই হওক বা প্ৰাইভেট ছেক্টৰতেই হওক। প্ৰতি বছৰত চৰকাৰে 2টাকৈ ৰিক্ৰুইটমেণ্ট অনুষ্ঠিত কৰিব বুলি ঘোষণা কৰিছে। এতিয়া এই প্ৰথমবাৰৰ বাবে ৪৬,০০০ক নিযুক্তি দিয়া হ'ব। এতিয়া এই ৪৬,০০০ৰ মাজৰ পৰা 25%ক বিশেষভাৱে 15 বছৰৰ কাৰণে পুনৰ নিযুক্তি প্ৰদান কৰা হ'ব। সেয়া তেওঁলোকৰ যি কাৰ্য দক্ষতা বা তেওঁলোকৰ কৰ্মদক্ষতাৰ ওপৰত ভিত্তি কৰি সেই নিযুক্তি প্ৰদান কৰা হ'ব। মহিলাসকলেও এই পদৰ বাবে আবেদন কৰিব পাৰিব আৰু মহিলা প্ৰাৰ্থীৰ ক্ষেত্ৰত বয়সৰ ঊৰ্ধ্বতম সীমা অ'পেন কৰি দিয়া হৈছে। আবেদন অনলাইন হ'ব, কিন্তু এতিয়াও চৰকাৰে আবেদনৰ নিৰ্দিষ্ট দিন ঘোষণা কৰা নাই, কিন্তু ছেপ্টেম্বৰ অক্টোবৰত অনলাইন হ'ব বুলি ঘোষণা কৰা হৈছে আৰু মেৰিট বেচিছত এই পদসমূহত নিযুক্তি প্ৰদান কৰা হ'ব। দৰমহাৰ পৰিমাণ হ'ল 30,000ৰ পৰা 40,000 টকা আৰু বিশেষকৈ প্ৰথম 6 মাহত ট্ৰেইনিং দিয়া হ'ব। ট্ৰেইনিং পিৰিয়ডতো দৰমহা দি থকা হ'ব 30,000 টকাৰ ভিতৰত। পদসমূহ অফিচাৰ ৰেংকৰ তলৰ পৰ্যায়ৰ হ'ব, বিশেষকৈ হাবিলদাৰ, নায়ক এনেকুৱা ধৰণৰ পদ হ'ব। গতিকে যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে সেনা বিভাগত ভৰ্তি হ'ম বুলি ভাবি আছে, তেওঁলোক সাজু হওক এই পদবোৰৰ বাবে আবেদন কৰিবৰ বাবে। আৰু যেতিয়া অনলাইন আবেদন আৰম্ভ হ'ব, তেতিয়া আমি অতি সোনকালে ভিডিঅ' দিবলৈ চেষ্টা কৰিম। যদি ভিডিঅ'টোৰ পৰা তোমালোক লাভান্বিত হৈছা, তেতিয়াহ'লে কমেণ্ট কৰি জনাবা। আজিলৈ ইমানেই, ধন্যবাদ।